মৰমৰ ছাত্ৰ ছাত্ৰীসকল ভিডিঅ'টো চাই যদি তোমালোকৰ কিবা প্ৰশ্ন ৰৈ যায় বা অধিক কিবা জানিবলগীয়া থাকে তেনেহ'লে তোমালোকে কমেণ্ট কৰিব পাৰা মই ভিডিঅ'ৰ প্লে'লিষ্টবিলাক ফেচবুক গ্ৰুপ ফেচবুক পেজ টেলিগ্ৰাম আদিত শ্বেয়াৰ কৰি থৈছোঁ যাৰ লিংক মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি থৈছোঁ তাৰ জৰিয়তে তোমালোকে প্লে'লিষ্টত গৈ ভিডিঅ'বোৰ একাধিক্ৰমে চাই যাব পাৰা এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ দুহেজাৰ সোতৰ চনত এইচ এল চি ফাইনেল এক্সামত প্র সমন্বয় পাতিৰ পৰা আহিছিল এতিয়া আমাৰ সন্মুখত আছে ন নং প্ৰশ্নটো যি সঞ্জীৱনী পদাৰ্থৰ প্ৰভাৱত গছৰ পাত সৰি পৰে মাৰ্ক আছে এক অক্সিন নহয় জিভাৰেলিন নহয় অক্সিনে কি বৃদ্ধি বিকাশ জিভাৰেলিন এফ আইচিছ এচিড এচিডৰ প্ৰভাৱ এইটো পদাৰ্থবিধা দিয়ে এইবিধ সঞ্জীৱনী পদাৰ্থ প্ৰভাৱতে গছৰ পাত সৰি পৰে গতিকে আমাৰ ইয়াত চি নম্বৰটো শুদ্ধ উত্তৰ এতিয়া আমাৰ সন্মুখত আছে প্ৰশ্ন নম্বৰ চৈধ্য দুই প্ৰকাৰৰ প্ৰান্তীয় স্নায়ু কি দুই প্ৰকাৰৰ হল সংগ্ৰাহী স্নায়ুঞ্চ আজ্ঞাবাহী আমি এইখিনি এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছো টুৱেণ্টি প্ৰশ্ন যিটো অধ্যায় নিয়ন্ত্ৰণ আৰু সমন্বয় পাঠৰ পৰা আহিছিল প্ৰতিক্ৰিয়া প্রাণের প্রতিধ্বনু কিয় সৃষ্টি হয়েছে প্রতিধ্বনুর বিভিন্ন উপাদান নাম লিখা আমার শরীরের কোনো এটা উদ্দীপনার প্রতি ক্ষিপ্র ক্রিয়ার বাবে অনৈচ্ছিক আৰু আকস্মিক সহারিয়েই হল প্ৰতিক্ৰিয়া আমার চিন্তা ভাবনার অধ্যানীতে আর ক্ষিপ্র সহারি যিটো হয় সেইটি হৈছে কি প্ৰতিক্ৰিয়া যত আমাৰ চিন্তা শক্তি জড়িত হয়ে না থাকে প্ৰাণীৰ প্ৰতিবধনু কিয় সৃষ্টি হৈছে চিন্তা উদ্ৰেগকাৰী প্ৰক্ৰিয়াৰ অবিহনে চিন্তা নকৰাকৈয়ে ক্ষিপ্ৰতাৰে কাৰ্য সমাধা কৰিবলৈকে প্ৰাণীৰ প্ৰতিধনু সৃষ্টি হৈছে প্ৰতিভধনৰ বিভিন্ন উপাদানসমূহৰ নাম লিখা প্ৰতিভধনু সংগ্ৰাহী স্নায়ু আজ্ঞাবাহী স্নায়ু বা পেহী সঞ্চালন স্নায়ু আৰু স্নায়ুৰজু এই দুটা এই স্নায়ুৰজুত লগ লাগি থাকে যাৰ বাবে এই প্ৰতিভধনুৰ সৃষ্টি হয়

তিনি নং প্ৰশ্নটোৰ আনচাৰ হয় ইয়াত মই পইণ্ট হিচাপে আনচাৰ কি ই নিৰ্দিষ্ট কাৰ্যকৰী লক্ষ্য অংগ বা নিৰ্দিষ্ট কলা কোষত ক্ৰিয়া কৰে মানে এই এডনে কিছুমান নিৰ্দিষ্ট কলা কোষত কি কৰে ক্ৰিয়া কৰে ইয়াৰ ফলত হৃদযন্ত্ৰৰ কি হৃদযন্ত্ৰও ইয়াৰ ভিতৰত এটা হৃদযন্ত্ৰৰ ধপধপনি বৃদ্ধি পায় হৃদযন্ত্ৰত ধপ ধপনি ফলত পেহীসমূহত অক্সিজেনৰ যাৰ বাবে আমাৰ পেহীবিলাকলৈ অক্সিজেনৰ যোগান কি হয় ইয়াৰ ফলত ধমনিবোৰক আগুৰি থকা পেহীবোৰৰ মানে এই এডনে হৰমনৰ বাবে ধমনিবোৰক আগৰি আগুৰি থকা পেহীবোৰৰ সংকোচনৰ ফলত কি হয় পাচনতন্ত্ৰ আৰু ছালত তেজৰ প্ৰৱাহ কমি যায় পাচনতন্ত্ৰ আৰু ছালত তেজৰ প্ৰৱাহ কমি যায় ইয়াৰ কাৰণে কংকাল পেহীলৈ তেজ প্ৰভাৱিত হয় যাৰ বাবে আমাৰ কংকাল পেহীলৈ তেজ প্ৰবাহিত হয় মধ্যস্থ আৰু কামিহাৰ পেহীৰ সংকোচনৰ ফলত শ্বাস প্ৰস্বাহৰ হাৰ বৃদ্ধি পায় মানে এনে মধ্য চদ্দ আৰু কামিহাৰ পেহীৰ সংকোচন ঘটে যাৰ বাবে আমাৰ শ্বাস প্ৰস্বাসৰ হাৰ বৃদ্ধি হয় বৃদ্ধি পায় এই সকলোবোৰ সঁহাৰি সমন্বিত বা একেলগে কোনো এটা নিৰ্দিষ্ট কাৰ্য সম্পাদিত হয় বা সম্পাদন ঘটে মোৰ আমাৰ ছাত্ৰ ছাত্ৰীসকল ভিডিঅ'টো চাই ভাল লাগিছে যদি ভিডিঅ'টো লাইক কৰা আৰু যিমান পাৰা শ্বেয়াৰ কৰা যাতে সকলোৱে ভিডিঅ'টো চাব পাৰে লগতে তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা চেনেলত গৈ তোমালোকে প্লেলিষ্টত ভিডিঅ'বোৰ একাধিক্ৰমে চাই যাব পাৰিবা